Hello everyone, Namaskar, Kulumbai, Mamalke, Punor Bath, Kaluko, Mochinala, and it's in the video list. Startums and I show Jotu blogger of Malaka Gome, I say the Mongora, he will pick in Korea Silu, Kor Ahilu, Ahiu Palu, our husband, Toyu Gol, Aro video Bonana Silu, Ajipura Bonambuli, Fabisu, Aro Isaimu, whatever I call it, video Kele Bonana, I believe, it took a name, Fabisu Aji, Jui Puharpora, video to Arambo Koridu, Mane Yap. আমা তাতকে ইয়া ঠান্ডাটো কম তথাপিও মানে একদিনত অলপ ঠান্ডা পৰিছে হেতু কাৰণে সদায় গুধুলি মানে এনেকে পুহি থাকো আমি ইয়া আমাৰ বেটিও দুই পুহি আছে দুনু মা হাই হাই মই দুই পুহি আছো মই আমাৰ ইয়া ইউটিউবাৰ কুকুরাও আমার লগত জুই পুহে আর এই উপর কুকুরা হে ইয়া দেখিছে সগে ইয়া উপর থাকে ছ এতিয়া আপন মান জুই পুহিল আর আজি প্রথম মার ঘরৰ পৰা ভিডিও বনাইছো আখা কৰিছো সকলে ভিডিওটো চাবো ছ চাই থাকিব ভিডিওটো আর এপিনে বেটিও জুইসৰ বই থাকোতে কমপ্লেইনটো বনাই দিও বুলি আহিলু গডলি একো খোৱা নাই তাই এতিয়া লৈকে ছ কমপ্লেইনটো বনাই দিও Yeah, friends, Zuyot Bohita got a Betty complaint to Dilo, Aria Suzy Boe Mane Paburkane Bonisle. So Betty could did you? Keyhole, keyhole. Nah, tough complaint. Oh, to my kune, cook bear pesa, cook bear pesa. Abu yuk bear pesi. Oh, my good bohemitia, Murzagatu kune lole. Picnic cover was a picnic cover, not a picnic cover was a picnic new year. তুমি ডাঙৰ সোৱালি অকলে খাব জানা না দুনুমা আমি ডাঙৰ সোৱালি নহয় সৰু সোৱালি অ সৰু সোৱালি অ দে দে সৰু সোৱালি অকলে খাব জানে হা দেখাতে নলে খাই দেখাছোন কেনেকে খাই দেখাছোন ও হসাকে জানে দে সালজনি সৰু সালজনি অকলে খাব জানে ন কোৱা জলে জলে কোৱা কমপ্লেইনটো কোৱা আৰু ইয়া এপিনে খুৰাতে ৰাতিও কাম কৰি আছে আমাৰ ৰাতিও কাম চলি আছে আইপিনে ৰুবুলৰ ৰুবুল দি মাখতি ৰুবুল কোপৰা বান্ধি আছে আই ৰুবুল কিতি মুখাক ৰুবুল গছতি না মিৰা আই ৰুবুল আই নি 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 লাজি দেই নি লাজ কৰিছে ৰুবুল এপিনে খুৰা কাম কৰি আছে মানে গ্ৰিলটো লগাই আছে নতুনকে হেতু কানে খুৰা মানে দিনত বেলেগত কাম কৰে আৰু ৰাতি মানে আহে আৰু অলপ টাইমৰ কাৰণে ইয়াতে কৰি বলে আৰু ইয়া ফ্ৰেণ্ডছ আমি জুই পুহি অকণমান উঠি আহিলো মানে টিভি চাম 7টা বজাত আহে যে ৰজ্য সিৰিয়েলটো চাম মই ভাল পাও আৰু ইয়া আমাৰ বেটি কি কৰিছা খাই আছো কি খাইছা Chocolate.
অথনি পড়া বহি এতিয়া আমি চাহাব লৈছো এতিয়া চাহ খাই খাই আমি রেডিও সিরিয়াল সাম এই পিনি টিভি লগাই আছো আজু চাই দিদা তুমি খাবা ঠিক আছে ফ্রেন্ডস আমি চাহ খাইলো আর কি কই রেডিও সিরিয়াল তো চাইলো দিয়া মই খাম টেস্টি টেস্টি এটা টেস্টি আর ইসা আর মই রিলস বানাইছো ভাল লাগিলে কমেন্ট কৰিব দেখাই দেখাই দে এয়া আমি জুইত বেঙেনা পুৰি আছো আজি বৃহস্পতিবাৰ আমাৰ মাছ মাংস নচলে সব বেঙেনা পুৰা চাটনি খাম বহুত ভাল লাগে ঠাণ্ডা দিনত বেঙেনা পুৰা চাটনি খাবলে জলকীয়াও পুৰিম লগতে আজি নিৰামিষ ভাত ভাত ধনিয়া চাটনি আৰু বেঙেনা চাটনি দাইল আছে নাখাওঁ এয়া ফ্ৰেণ্ডছ আমি একদম বেঙেনা চাটনি দি মজা চাই ভাত খাই আছো মাছ মাংস নাচাকৈ খায় ভাত বহুত ভাল আছে না টেষ্টি টেষ্টি চাটনিটো ধনিয়া চাটনিটো ইচাই বনাইছে আৰু বেঙেনা চাটনিটো মোৰ আহোঁতে মানে দেৰিয়ে হ'ল মানে বেটি বাৰে বাৰে হাত পাই আছে সেইকাৰণে এৰি থৈ আহিব পৰা নাছিলোঁ বেঙা চাটনিটো মোৰ অকণমান ঠাণ্ডাই হৈ গ'ল গৰম গৰম বেছি ভাল লাগে না মজা মজা আমি ইচাৰ লগত কি কয় কি কি কয় কি কয় ৰিলচ ৰিলচ ৰিলচটো বনামেই এতিয়া ভাত খোৱাৰ পিছতে আৰু বনাম আৰু বনাম নহয় কালি বনাম মেকআপ চেকআপ কৰি কেনে তাৰপিছতে কি কয় কি কয় কি কয় চেলেঞ্জ ভিডিঅ' লৈ আহিম আমি ইচা আৰু মই খালো ভাত খাই উঠিলো এতিয়া অকণমান গৰম পানী বনাই লৈছো গৰম পানী খাওঁ মানে বহুত ঠাণ্ডা পৰিছে ন ঠাণ্ডা পানী খাব নোৱাৰিম এয়া ছাগলী আমাৰ লগত জুই পুহি আছে এয়া এয়া এপিনি বাইদেউ পানী খাই আছে এয়া এপিনি দাদা এয়া বৰমা জুই ৰাতি ভাত খোৱাৰ পিছতে আকৌ জুইত বহো ন ঠাণ্ডা লাগিছে দেই গাইজ বহুত লাগিছে গাইজ গাইজ ঠাণ্ডা লাগিছে আৰু এয়া ফ্ৰেণ্ডছ আমাৰ শুবলৈ হ'ল ভাত পানী খাই মেলি আৰু অকণমান জুইৰ ওচৰত বহি মেলি আমি এতিয়া শুবলৈ লৈছোঁ আমাৰ বেটীটো শুয়ে আছে এয়া শুই গ'ল অথনিয়ে তাৰপিছতে ইচ্ছা আৰু মই আজি ভিডিঅ'টো মানে এনেই অকণমান সৰুকৈ ঘৰতে কৰা কাইলৈৰ পৰা আৰু নতুন ভিডিঅ' দিম আজিৰ ভিডিঅ'টো মানে ইমানতে সামৰিছোঁ আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পালে যদি ভাল পালে তেন্তে লাইক শ্বেয়াৰ এটা কৰি দিব আৰু যিসকল নতুন হয় প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি যাব আৰু ওচৰতে থকা বেল বাটনটো ক্লিক কৰি অল কৰি দিব যাতে মোৰ কিবা নতুন ভিডিঅ' আহিলে আপোনালোকে পোনপ্ৰথমে পায় আজিৰ ভিডিঅ'ত কোনো ৰেচিপিও শ্বেয়াৰ কৰা নহ'ল বা কোনো ৰেমেডিও শ্বেয়াৰ কৰা নহ'ল এনেই সৰুকৈ মানে ঘৰতে থাকি মই ব্লগটো দিলোঁ তথাপিও মানে আপোনালোকৰ ভাল লাগিছে বুলি আশা কৰিছোঁ আৰু লগ পাম মানে এটি নতুন ভিডিঅ'লৈ আজিলৈ ইমানটা সামৰিছোঁ বাই বাই গুড নাইট গুড নাইট বাই বাই